जिंदाबाद जिंदाबाद হয় সদগতি যাতন্দ্ৰ আহ্বানমৰ্মে আজি পশ্চিমগতি যাতন্দ্ৰ সন্দৰাং খেলপথাৰত এক প্ৰতিবাদী কাৰ্যসূচী বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছে। আমাৰ উদ্দেশ্য এটাই যে মহানগৰত যিবোৰ প্ৰান্তত এতিয়ালৈ পানী পৰ্যাপ্ত হোৱা নাই আৰু বৰ্তমান পানীৰ অসুবিধা ইমানেই হৈছে যে মানুহে খোৱা পানীৰ নাটনি যথেষ্ট হৈছে আৰু এই বিশুদ্ধ খোৱা পানীৰ বাবে আমি সদৌ অসম ছাত্ৰসন্থাৰ আহ্বানমৰ্মে আজি আমি এই প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ আৰু আমি এটাই চৰকাৰক দাবী জনাইছোঁ যে অকল বাজেটত বিল পাছ কৰি এখন বিল পাছ কৰি পানীৰ বাবে কত বিল পাছ কৰিছে এতিয়ালৈ কোনো হিচাপ নাই। এই বিলসমূহ অতি শীঘ্ৰে অকল বিল হৈ নাথাকি বাজেটত প্ৰস্তাৱ যিটো গ্ৰহণ কৰিছে সেইটো কাম কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ।